नमस्कार स्वागतम गुड मॉर्निंग 18 नलो स्टूडियोत मरस्मिता गोस्वामी आरंभनि देख ब्रेकिंग न्यूज महानगरे अबाहत আছে নিহিদ্ধ ড্রাগস অরবেহা নিহা গৰসুক আৰক্ষী আইএছবিডিত অভিযান চলাই জব্দ কৰিছে বৃহত পৰিমাণৰ নিহিদ্ধ ড্রাগস মহানগৰী 2 আৰু 3 নং গেটত এতিয়াও ড্রাগসৰ মুক্ত বেহা চলা বুলি কেমেৰাৰ সন্মুখতে সঞ্চালকৰ মন্তব্য কৰিছে গ্ৰেপ্তাৰ হোৱা 3 ড্রাগস পেডলাৰে গ্ৰেপ্তাৰ হোৱা 3 পেডলাৰ জিন্তু মণ্ডল অনুপ দেৱনাথ আৰু উৎপল দাস ধৃত 3 পেডলাৰৰ পৰা দুখনক স্কুটি জব্দ কৰা হৈছে পুনৰবাৰ জনায়েছো যে ইতিমধ্যে মহানগৰীত অব্যাহত আছে নিষিদ্ধ ড্রাগসৰ বেহা নিখাৰ ভাগত গৰসুক আৰু আইএছবিটিত অভিযান চলাই বৃহৎ পৰিমাণৰ নিষিদ্ধ ড্রাগস জব্দ কৰিছে মহানগৰী 2 আৰু 3 নং গেটত এতিয়া ড্রাগসৰ মুক্ত বেহা চলি থকা বুলি কেমেৰাৰ সন্মুখতে অকপট স্বীকাৰোক্তি দিছে ইতিমধ্যে গ্ৰেপ্তাৰ হোৱা 3 ড্রাগস পেডলাৰে গ্ৰেপ্তাৰ হোৱা 3 পেডলাৰ হৈছে জিন্তু মণ্ডল অনুপ দেৱনাথ আৰু উৎপল দাস ধৃত 3 পেডলাৰৰ পৰা দুখন স্কুটি আৰক্ষীয়ে জব্দ কৰিছে আইএছবিটি ওচৰত এজন ল'ৰা মানে তাতে ড্রাগস বিক্ৰী কৰিব আহিছে বুলি শুনিলোঁ সেইমতে আমি তাতে ল'ৰাটো বিচাৰি গ'লোঁ বিচাৰি যোৱাৰ পিছত তেওঁক পোৱা গ'ল পোৱাৰ পিছত তেওঁক কিন্তু চাৰ্চ কৰোঁতে তেওঁ বডিত একো নাপালোঁ তাৰপিছত তেওঁ সোধা পোছা কৰোঁতে তেওঁ দুজনৰ নাম ক'লে মানে এজনৰ নাম ক'লে যিটো জিন্তু মণ্ডল বুলি তেওঁৰ যোগেদি জিন্তু মণ্ডলক আমি ফোনৰ যোগাযোগ কৰাই মেলি আমি তাক কৰায়ত্ব কৰা হ'ল তাৰ লগতে দুজন ল'ৰা আহিছিলে মানে আৰু এজন সেইমতে তেওঁ অনা স্কুটিটো বডি আৰু স্কুটিটো চাৰ্চ কৰোঁতে বডিৰ পৰা যিখিনি আমি জব্দ কৰা ড্ৰাগছখিনি উদ্ধাৰ কৰা হৈছিল ক'ত গ'ল তোমাৰ লালগুণা জিতি গৈছে কি কৰিছিলা ড্ৰাগছৰ কাৰণে ধৰিছিল ক'ৰ পৰা আনা ড্ৰাগছ হা ড্ৰাগছ ক'ৰ পৰা আনা 2 নম্বৰ গেট স্যার কিমান গেল হয় হা কিমান 15 টকা বটল বন্টৰ বন্টৰ টকা এতিয়াও পাই অ অ পাই স্যার এভেলেবল আছে এভেলেবল ক'ত পাই 2 নম্বৰ গেট লাগতে গাম পুলিচ যাবৰ অপজিট ছাইডে কিমান মান পোৱা যায় তাতে যিমান লাগে সিমান পাই আৰু কি নাম তোমাৰ মন লাগে জিতু মণ্ডল ক'ত ঘৰ লালগুণা কি কৰিছিলা ড্ৰাগছ ইউজ কৰিছিল ক'ত পাই 2 নম্বৰ গেটৰ পৰা লৈছিল কিমান পাই তাৰ পৰা 1000 টকা কৰি 1200 টকা কৰি কিনি দিছিল আৰু এনেদৰে তিনিজনকৈ ইতিমধ্যে ড্রাগস পেডলাৰে অকপট স্বীকাৰোক্তি কেমেৰাৰ সন্মুখত দাঙি ধৰিছে যে 2 নং গেটত কেনেদৰে মুক্তভাৱে চলি আছে নিষিদ্ধ ড্রাগছৰ বেহা আৰু তেওঁলোকে ইতিমধ্যে য'ৰ পৰা ক্ৰয় কৰিছে সেই কথা ইতিমধ্যে অৱগত কৰিছে আৰু দেখিবলৈ পোৱা গৈছে যে এনেদৰে আচলতে ৰাজ্যত যিমানেই আৰক্ষীয়ে তীব্ৰতৰ অভিযান চলাওক লাগিলে কিন্তু ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়াও এনেদৰে ড্রাগছৰ বেহা অব্যাহত থকা পৰিলক্ষিত হৈছে তাৰ প্ৰমাণ কালিৰ দিনটোতে পোৱা গ'ল আই এছ বি টিৰ পৰা ইতিমধ্যে গ্ৰেপ্তাৰ কৰা 3 পেডাৰৰ স্বীকাৰোক্তিৰ ভিত্তিত ফলে অসমৰ সন্ত্ৰাসবাদ